কেউ বিশ্বাসঘাতকতা করি না, কেউ বিশ্বাসঘাতকতা করি না। মই যুক্তি বিশ্বাসঘাত কৰাৰ কথা কৈছ পুত্ৰ? মই যুক্তি বিশ্বাসঘাত কৰিলো? তোমাৰ লগত কিমান দিলাম সুন্দৰী থাকোঁতে সৰস্বতী বোলা কুৎসিত নাৰীগৰাকী কিয় বিবাহ কৰাবলৈ তুমি মোক নিৰ্দেশ দিছিলা? সৰস্বতী কি কুৎসিত নাৰী? তোক কোনে ক'লে পুত্ৰ? কোনেও ক'ব নালাগে মাতৃ। সৰস্বতী নিজে আহি সকলো কথা ব্যক্ত কৰিলে। মোৰ চকু অন্ধ নহয় মাতৃ। তই ভুল বুজিছা, ভুল বুজিছা। সৰস্বতী কুৎসিত নাৰী নহয় পুত্ৰ। সৰস্বতী কুৎসিত নাৰী নহয়। সৰস্বতী সমান ৰূপৱতী গুণৱতী অন্য কোনো নাৰী নাই এই পৃথিৱীত। তুমি মোক ভীষণ প্ৰতাৰণা কৰিছা। পুত্ৰ মই জানিব পাৰিছো য'ত যিমান বিলাক সুন্দৰী আছে সকলোবিলাক তোমাৰেই জাতি। সৰস্বতী তোমাৰেই জাতি। মোৰ ভীষণ প্ৰতিজ্ঞা। দৈত্যই কেতিয়াও দাসীক বিয়া নকৰা। দাসীক বিয়া কৰালে মই চিৰদিন নাশ হৈ থাকিব লাগিব। মোৰ কোনো দাস দাসী নাই। তই ভুল বুজিছ পুত্ৰ। তই মিছা ভুল নাজানি পুত্ৰ। মই একো নাজানো মাতৃ। ইনচানে মাথো নিষ্কৰ্তব্য। আপোনাৰ মাতৃ মোৰ ভীষণ প্ৰতিজ্ঞা। প্ৰতিজ্ঞা? মই দাসীক বিয়া নকৰা। মইতো তোমাৰ গৰ্ভজাত সন্তান নহয়। তুমি স্বাৰ্থ পূৰণ কৰিবলৈ মোক স্বজন কৰিছিলা। তোমাকতো দেখিলে মই মাতৃভাৱ লাগে। মই দাসীক বিয়া কৰাতকৈ তোমাক বিয়া কৰালেই সমস্ত দাস দাসী মোৰ হ'ব। তই কোন মুখেৰে বাইক কৰিলি উচ্চাৰণ? পুত্ৰ হৈ মাতৃক বিবাহত প্ৰস্তাৱ দিয়া হাতৰ সপৃষ্ঠ মোৰ সন্মুখৰ পৰা তোক মই স্বজন কৰাটোৱেই মহা অপাপ আছিল। ডাঙৰ ভুল কৰিছে। এতিয়া ভুলৰ প্ৰায়শ্চিত্ত কৰা। উত্তৰ ভাৱ পৰিহাৰ কৰি পত্নীৰ হিচাপে চিৰদিন মোৰ বুকুত জিৰণি লোৱাহি। স্বাৰ্থ পূৰণ কৰিবলৈ স্বজন কৰিলে ইয়াৰ পৰিণাম কিমান ভয়ংকৰ হ'ব পাৰে। বাৰে বাৰে দৈত্যৰ নাম উচ্চাৰণ কৰি মোক অপমান কৰিছ। সন্মত নিদিয় তেন্তে মই তোমাক পূৰ্বক কৰি হলেও কৰণ কৰি লৈ যাম। আমি তোমাক কোনে ৰক্ষা কৰে? লক্ষ্মী
রক্ষা করো রক্ষা করো উন্মত্ত তোমার প্রতি রক্ষা করিব নাই কোনো নাই এই হয়া বিলবে পারবে হইব রাখবে রাখবে